আপুনি বাৰু সাহাৰাত ধন থৈছিলে বা ধন বিনিয়োগ কৰিছিলে নেকি? তেতিয়া হলে আপুনি চিন্তা নকৰিব, আপোনাৰ চিন্তাৰ কাৰণবোৰ এতিয়াৰ পৰা আঁতৰ কৰক, কাৰণ আপুনি জমা থোৱা ধন আপুনি ঘূৰাই পাব। আপোনাৰ বাবে আছে এইটো ভাল খবৰ যে আপুনি যি ধন জমা থৈছিলে সেই ধন আপুনি এতিয়া ঘূৰাই পাব। উচ্চতম ন্যায়ালয়ে নিৰ্দেশ প্ৰদান কৰিছে সাহাৰাক যাতে যিসকল লোকে ধন জমা থৈছিলে তেওঁলোকক সেই ধন ঘূৰাই দিয়ে। লৈ আহিছোঁ সবিস্তাৰে এই খবৰ। সাহাৰাত ধন জমা থৈছিল নেকি? আপোনাৰ বাবে তেতিয়াহ'লে আছে এটা ডাঙৰ খবৰ, আপোনাৰ বাবে ভাল খবৰ। আপুনি যদি সাহাৰাত ধন জমা থৈছিলে তেতিয়াহ'লে এই খবৰ গুৰুত্ব সহকাৰে চাওক। আপোনাৰ বাবে আছে তেন্তে ভাল খবৰ, এয়া অত্যাধিক ভাল খবৰ। দেশৰ লাখ লাখ লোকে যিটো সময়ত ভাবিছিলে যে তেওঁলোকে ধন ঘূৰাই নাপাব, তেওঁলোকৰ বাবে ভাল খবৰ, সাহাৰাত ধন বিনিয়োগ কৰা লোকে ঘূৰাই পাব ধন। আপুনি ঠিকেই শুনিছে, আপুনি ধন ঘূৰাই পাব। আপুনি যদি সাহাৰাত ধন বিনিয়োগ কৰিছিলে তেতিয়াহ'লে আপুনি সেই ধন এতিয়া ঘূৰাই পাব। লাখ লাখ লোকে ঘূৰাই পাব বিনিয়োগ কৰা ধন, আপুনি জমা থোৱা ধন আপুনি ঘূৰাই পাব। সাহাৰা ছেবিৰ পুঁজিৰ ধন ঘূৰাই দিয়াৰ অনুমতি দিছে উচ্চতম ন্যায়ালয়ে। পুনৰ কৈছোঁ, সাহাৰা ছেবিৰ ধন ঘূৰাই দিয়াৰ নিৰ্দেশ উচ্চতম ন্যায়ালয়ৰ। যিসকল লোকে ধন জমা থৈছিলে তেওঁলোকে ধন ঘূৰাই পাব, ধন ঘূৰাই দিয়াৰ বাবে নিৰ্দেশ দিছে সুপ্ৰীম কোৰ্টে। উচ্চতম ন্যায়ালয়ে নিৰ্দেশ প্ৰদান কৰিছে ধন ঘূৰাই দিয়াৰ বাবে ন্যায়াধীশ এম আৰ শ্বাহ, চি টি ৰবি কুমাৰ বিচাৰপীঠৰ বিনিয়োগকাৰীক ধন ঘূৰাই দিয়াৰ নিৰ্দেশ। এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰটো আমি আপোনালোকক জনাই আছোঁ। সাহাৰাই ছেবিৰ একাউণ্টত জমা কৰিছিল 5,210 কোটি টকা, 5,210 কোটি টকা ছেবিৰ একাউণ্টত জমা কৰিছিল, আৰু সেই ধন এতিয়া ৰাইজৰ মাজত বিলাই দিবলৈ নিৰ্দেশ প্ৰদান কৰিছে। সাহাৰা ছেবি ফাণ্ডৰ পৰা বিনিয়োগকাৰীক ধন ঘূৰাই দিয়াৰ নিৰ্দেশ প্ৰদান কৰা হৈছে উচ্চতম ন্যায়ালয়ে। উচ্চতম ন্যায়ালয়ে কৈছে সাধাৰণ লোকৰ কেতিয়াও সপোনবোৰ ধ্বংস কৰিব নাপায়। 1,10,00,000তকৈও অধিক লোকে বিনিয়োগ কৰিছে সাহাৰা গ্ৰুপৰ এম এছ চি এছত। সাহাৰাত ধন জমা থৈছিল নেকি আপুনি? এই মুহূৰ্তত আপোনাৰ বাবে এয়া এক ডাঙৰ খবৰ। আপুনি আৰু এতিয়াৰ পৰা চিন্তা নকৰিব, কাৰণ যদি আপুনি সাহাৰাত ধন থৈছিলে আৰু যদি আপুনি বহু সময়ত ভাবিছিলে যে আপুনি আৰু সেই ধন ঘূৰাই নাপায়, তেতিয়াহ'লে আপোনাৰ বাবে এয়া ভাল খবৰ, আপোনাৰ বাবে এক সুবৰ্ণ সময়। আপুনি সাহাৰাত থোৱা ধন আপুনি ঘূৰাই পাব, আৰু উচ্চতম ন্যায়ালয়ে প্ৰতিগৰাকী ভাৰতীয়ক এই ভাল খবৰটো প্ৰদান কৰিছে। উচ্চতম ন্যায়ালয়ে নিৰ্দেশ প্ৰদান কৰিছে সাহাৰাক যে সাহাৰাই যাতে সেই ধন ঘূৰাই দিয়ে যি ধন ৰাইজে বিনিয়োগ কৰিছিল সাহাৰাৰ ওপৰত। ভাল খবৰ, আৰু এই খবৰ আপুনি আপোনাৰ বন্ধুৰ সৈতেও শ্বেয়াৰ কৰাটো দৰকাৰ। সাহাৰাত বিনিয়োগ কৰা ধন ঘূৰাই পাব সাধাৰণজনে, লাখ লাখ লোকে ঘূৰাই পাব বিনিয়োগ কৰা ধন। সাহাৰা ছেবি পুঁজিৰ পৰা ধন ঘূৰাই দিয়াৰ অনুমতি দিছে উচ্চতম ন্যায়ালয়ে। ধন ঘূৰাই দিয়াৰ বাবে নিৰ্দেশ দিছে উচ্চতম ন্যায়ালয়ে। উচ্চতম ন্যায়ালয়ে কৈছে যে সাধাৰণজনৰ ধন ঘূৰাই দিব লাগে। ঘূৰাই দিয়াৰ বাবে নিৰ্দেশ দিছে উচ্চতম ন্যায়ালয়ে। কৈছে যে সাহাৰাত যিসকলে ধন জমা থৈছিল তেওঁলোক তেনেই সাধাৰণ লোক। গতিকে ন্যায়াধীশ এম আৰ শ্বাহে কৈছে যে সাহাৰাই ছেবিৰ একাউণ্টত জমা কৰিছিল 5,210 কোটি টকা, আৰু সেই ধন এতিয়া সাহাৰা ছেবি ফাণ্ডৰ পৰা বিনিয়োগকাৰীক ঘূৰাই দিব লাগে।